ভাস্কর লুইট ইউটিউব চ্যানেলের সকলকে স্বাগতম জানাইছো। নমস্কার, মই ভাস্কর। আর আমি আজি লগ করবলে গৈ আছো এজন বিশেষ যুবকগৰাকীক মই লগ পাইছিলোঁ আমাৰ তাত লুইস ব্রেইল ডে সেলিব্রেশন করা হৈছিল সেই বিশেষ দিনটোত। হয়তো 2011 চন মানতে মই লগ পাইছিলোঁ যুবকগৰাকীক। খুব ধুনীয়া গান গায়, আপ্লুত হৈছিলোঁ তেখেতে এটা গান গাই শুনাইছিল। তো সেয়ে আজি বহুদিন পিছত তেখেতক লগ কৰিবলৈ মন গ'ল। আজি লগ কৰিবলৈ যাবলৈ ওলাইছোঁ আৰু আপোনালোককো দেখুৱাম। আৰু লুইস ব্রেইল ডে দিনটো কেতিয়া সেলিব্রেট করে আপনাদের কমেন্ট করে জানাবছন যদি আপনাদের জানে। তো বলক, আমি যুবকগৰাকীক লগ করো। আর সেউজিয়া ফালি আমি গৈ পাইছিল যুবকগৰাকীর ঘর। আমি আহি বিশেষ যুবকজনের ওসর আহি পাইছো। এখেতর পরিচয়তো তেখেতে নিজে দিব। নমস্কার, মোৰ নাম শ্ৰী মহেশ বৰ্মন, মই উত্তৰ গোলামগুৰিৰ বাসিন্দা। মহেশক মই এদিন লগ পাইছিলোঁ লুইস ব্রেইল ডে অনুষ্ঠান পৰিৱেশন কৰিবলৈ। তেখেতে এখন বিদ্যালয়লৈ গৈছিল আৰু সেই বিদ্যালয়খনতে মই 2011 চন মানতে চাগে মই ফটো উঠাবলৈ গৈছিলোঁ। আৰু ফটো উঠাবলৈ যাওঁতে মহেশৰ লগত মোৰ দেখা হৈছিল আৰু সি আমি তেতিয়াৰ পৰাই চিনাকি। তেখেতে আজি এটা গান গাই শুনাব বুলি কৈছে। কি গান শুনবা এটা? এতিয়া জুবিনৰ এটি লোকগীত গান শুনাব বিচাৰিছোঁ। ঠিক আছে। যাদব উঠাব নমাৰি ত্ৰিজগতৰ পতিহে ও মাধব উঠাব নমাৰি জগতৰ পতিহে আৰ পুৱাইলা ৰজনী উঠা যদুমণি ৰজনী প্ৰভাত ভৈলা আর পুয়াইলা রজনী উঠা যদুমণি রজনী প্রভাত ভৈলা বনরে হরিণী বনতে লুকাইলা পক্ষী দখ দিখে গইলা ও যাদব উঠাব নমাৰি ত্ৰিজগতৰ পতিহে। নমস্কাৰ, ধন্যবাদ মহেশ। এতিয়া মই তোমাৰ পৰা জানিব বিচাৰিম তোমাৰ ঘৰত কোন কোন আছে? মোৰ ঘৰত আবু আছে, জেঠা আছে, জেঠী আছে, আৰু মোৰ দাদা আছে, মা আছে, আৰু মই আৰু মোৰ পৰিবাৰ নবৌ আছে। এতিয়া তুমি কি কৰিছা? এতিয়া বৰ্তমান মই এনেই আছোঁ। ধৰ কিবা হাজিৰা পালে হাজিৰা কৰিবলৈ যাওঁ আৰু নাপালেতো নাই। তুমি যে হাজিৰা কৰিবলৈ যোৱা, তোমাৰ একো অসুবিধা নহয় নেকি? অসুবিধা অলপ অলপ হয়, মানে চকুৰে দেখা নাপায়, এটা চকুৰে দেখাব এতিয়া দিয়ে কষ্ট মষ্ট কৰি কাম কৰিব। তুমি এনে চৰকাৰৰ পিনৰ পৰা কিবা সাহাৰ্য তেনেকুৱা পাইছা নেকি? তাৰ পৰা বৰ্তমানতো মাহে মাহে 1000 সোমায় এইটোৱে পায়, তাৰ বাহিৰে নাই। তো মই কোনোবা যদি ভিডিঅ'টো চাই চৰকাৰী বিষয়া বা কোনোবা, মই অনুৰোধ জনাম তেওঁলোকৰ নিচিনা মানুহবিলাকৰ ওচৰত আহি থিয় দিয়ক, কিঞ্চিত হ'লেও তেওঁলোকে সকাহ পাব। এতিয়া আমি আকৌ এটা কিবা গান শুনো নেকি? কি গান শুনোবা এতিয়া? এতিয়া মই ৰাজবংশী গান শুনো। দিয়ক গোৱা। মাটিরে পিঞ্জিরা হাওয়া পাখি নধরা কোনদিনা বা যাই চলিয়া মাটিরে পিঞ্জিরা মাটিরে পিঞ্জিরা হাওয়া পাখি নধরা
কোনদিনাবা যাই চলিয়া, মাটিরে পিঞ্জিরা সুন্দর করিয়া বানাই সং পিঞ্জিরা, পিঞ্জিরা না হয় মাটি, মাটিরে পিঞ্জিরা হাওয়া পাখি নধরা, কোনদিনাবা যাই চলিয়া, মাটিরে পিঞ্জিরা। ধন্যবাদ। মহেশ, তুমি গানবিলাক ইমান ধুনীয়াকৈ গোৱা, তুমি ক'ৰবাত শিকিছা নেকি? মইতো ক'তো শিকা নাই, মই মোবাইলতে শিকিছোঁ আৰু ডাঙৰ ডাঙৰ গায়কবিলাকৰ পৰা মই অৰ্জন কৰিছোঁ। আচ্ছা, তুমি তোমাক এনে কেতিয়াবা তুমি ষ্টেজলৈ গাইছানে গান? ষ্টেজত ষ্টেজত ডাঙৰ ডাঙৰ ষ্টেজত গোৱা নাই, এনেই লক্ষী পূজা দুৰ্গা পূজা এইবিলাকত অলপ অলপকৈ গাইছোঁ। আচ্ছা, আর তুমি যেতিয়া সেই স্টেজবিলাকত যাবা, যতে হোক রাইজে কমিটি বা কমিটি হোক বিলাকে তোমাক মাননি দিয়ে নাকি? বা মাননি এনে পুরস্কার দিয়ে? আচ্ছা, ধন্যবাদ। এতিয়া তুমি কি গাবা? এতিয়া জুবিনদার কিবা আধুনিক কিবা মনত নাই? কি আছে মনত? মাছলে গৈছিলো এজনীও নাপালো, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলো, হেন দিনৰ পৰা সংসাৰ বহি কিলো মদ খাব শিকিলো হেন দিনৰ পৰা। ধন্যবাদ। মহেশে নীলাকাশৰ গানটো ধুনীয়াকৈ সুন্দৰকৈ গালে। তেখেতৰ আকৌ এটা কিবা বিহু গাব, বিহু গাই আমি শেষ কৰিম। আচিনায়ং মানে কিয় মৰমি, আচিনায়ং মানে হল বুকুৰে মৰম, তুমি যদি বুজি পোৱা মোৰে চেনাইতি, আচিনায়ং মানে কিয় মৰমি, আচিনায়ং মানে হল বুকুৰে মৰম, তুমি যদি বুজি পোৱা মোৰে চেনাইতি, আইপা মানাং মানে কিয় মৰমি, আইপা মানাং মানে হল তোমাকে ভাল পাওঁ, লৈ দে দিও যায় মই তোমালৈ যাওঁ, আচিনায়াং মানে হল বুকুৰে মৰম, তুমি যদি বুজি পোৱা মোৰে চেনাইতি, আইপা মানাং মানে কিয় মৰমি, আইপা মানাং মানে হল তোমাকে ভাল পাওঁ, লৈ দে দিও যায় মই তোমালৈ যাওঁ, আইপা মানাং মানে হল তোমাকে ভাল পাওঁ, তুমি যদি বুজি পোৱা মোৰে চেনাইতি। ধন্যবাদ, ধন্যবাদ জনাইছোঁ মহেশক ইমান ধুনীয়াকৈ আমাৰ লগত সহযোগ কৰাৰ বাবে। আকৌ কেতিয়াবা লগ পাম, আজিলৈ এৰিছোঁ। ধন্যবাদ। আজিৰ ভিডিঅ'টো আমি শেষ কৰিলোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব, আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু কিছুমান যদি ভুল দেখে ভুলবিলাক আমাক আঙুলিয়াই দিব, আঙুলিয়াই দিলে আমি সেই ভুলবিলাক শুধৰাবলৈ চেষ্টা কৰিম, আৰু লগ পাম আন এটি নতুন ভিডিঅ'ত নতুন ঠাইত। আপোনালোকৰ তাত যদি এনেকুৱা কিবা দেখুৱাব পৰা তেনেকুৱা বস্তু আছে, তেনেকুৱা ঠাই,
তেনকা ব্যক্তি আছে তেনকা মু মেইল করিব নাগা এটা কন্টাক্ট নাম্বার দিয়ে থাকিব সেই কন্টাক্ট নাম্বারটো কন্টাক্ট করিলে হল তো আজিলে এরিছো ধন্যবাদ জয় অসম।